হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছমিন আজিৰ ভিডিঅ'ত আমি চাম ক্লাছ ইলেভেনৰ বায়'লজিৰ চেপ্টাৰ ফ'ৰ্টিন উদ্ভিদৰ শ্বাস প্ৰশ্বাস আজিৰ ভিডিঅ'ত আমি কক্ষীয় শ্বখনৰ বিষয়ে জানিম উদ্ভিদৰ কক্ষ শ্বখন প্ৰক্ৰিয়া কি হয় সেয়া আমি চাম সো সখনক সখন সেলুলার বুলি কোৱা হয় ইয়াতে কোখীয় কোষীয় মানে কি কোক উদ্ভিদৰ বা যিকোনো জীৱৰে দেহৰ যিটো প্ৰাথমিক গঠনৰ একক সে কি কোৱা হয় কোক বুলি কোৱা হয় চ আৰু সখন মানে কি হয় যেতিয়া খাদ্য বস্তু সমূহ হর ভাঙন হয় ভাঙন হয়ে পেলায় তারপর শরীরে শক্তি পায় তেতিয়া তাক সখন কোয়া হয় রাইট সো ইয়াতে কোকীয় স্বকন তার মানে উদ্ভিদর দেহত কোষ আছে কোষসমূহত যি শ্বখন প্ৰক্ৰিয়া সংঘটিত হৈ উদ্ভিদে শক্তি উৎপন্ন কৰে উদ্ভিদৰ শৰীৰে শক্তি পায় সেইটো প্ৰক্ৰিয়াৰ বিষয়ে আমি জানিম চৌধিদৰ দেহত যিমান কোষ আছে বহুত কোষ আছে প্ৰতিটো জীৱিত জীৱৰ দেহ কোষেৰে গঠিত হয় চৌভিদৰ দেহত যিমান কোষ আছে প্ৰতিটো কোষতে এই যিটো শ্বখন প্ৰক্ৰিয়া আছে ছখন প্ৰক্ৰিয়া সংঘটিত হয় উদ্ভিদত যেতিয়া শালসংশ্লেষণ প্ৰক্ৰিয়া হয় শালসংশ্লেষণ প্ৰক্ৰিয়া সূৰ্য পোহৰৰ উপস্থিতিত যেতিয়া শাল সংশ্লেষণ প্ৰক্ৰিয়া হয় এই শাল সংশ্লেষণ প্ৰক্ৰিয়াৰ অন্তত উদ্ভিদৰ যিখিনি সেউজীয়া অংশ থাকে গ্ৰীণ পাৰ্ক বা সেউজীয়া অংশ থাকে সেই সেউজীয়া অংশসমূহত কি প্ৰস্তুত হয় খাদ্য প্ৰস্তুত হয় যিটো উদ্ভিদৰ এটা অতি গুৰুত্বপূৰ্ণ প্ৰচেছ শালসংশ্লেষণ ৰাইট শালসংশ্লেষণ হোৱাৰ পিছত এই যিটো সেউজীয়া অংশ আছে তাতে উদ্ভিদে আহাৰ প্ৰস্তুত কৰে তারপর এই যে আহাৰ আছে আহাৰটো ফ্লয়েমর যোগেদি সংবহন কলা ফ্লয়েমর যোগেদি উদ্ভিদর বিভিন্ন অংশ লৈকে গুছি যায় তার সেউজা যুক্ত অংশ সেউজিয়া নহে সেইটা অংশই তো আহার প্রস্তুত করব নয় কিন্তু গোটেই অংশকে খাদ্যৰ প্রয়োজন হয় গতি ফ্লয়েমে সেই খাদ্য বস্তুখিন উদ্ভিদর বিভিন্ন অংশ লৈকে যোগান ধরে তারপি উদ্ভিদর প্ৰতিটো কষে উদ্ভিদর যান কোক আছে প্ৰতিটো কষে এই যে ফ্লয়েমর যোগেদি যিটো খাদ্য বস্তু কি হ'ল ট্ৰাঞ্চফাৰ হ'ল যিটো খাদ্যবস্তু পৰিবহণ হ'ল সেইটো খাদ্য বস্তু পোৱাৰ পিছত প্ৰতিটো কষে কি কৰিব লাগে সেই খাদ্যবস্তুটোক কিহলৈকে ৰূপান্তৰিত কৰিব লাগে খাদ্যবস্তুটোক ৰূপান্তৰিত কৰিব লাগে শক্তিলৈকে ৰাইট এনাৰ্জিলৈকে ৰূপান্তৰিত কৰিব পাৰে আৰু আমি জানো যে এনাৰ্জি উদ্ভিদে ব্যৱহাৰ কৰিব নোৱাৰে উদ্ভিদে কি ব্যৱহাৰ কৰিব পাৰে এ টি পি অনো গতিকে এই যিটো খাদ্যবস্তু আছে খাদ্যবস্তুটো কিহলৈকে ৰূপান্তৰিত হ'ব লাগে এ টি পি অনুলৈকে ৰূপান্তৰিত হ'ব লাগে গতিকে ছখন প্ৰক্ৰিয়া হৈছে কি যেতিয়া খাদ বস্তু যিটো খাদ্য খোৱা হয় যিটো খাদ্য উদ্ভিদে প্ৰস্তুত কৰে সেইটো খাদ্য যেতিয়া শক্তিলৈকে ৰূপান্তৰিত হয় সেইটো প্ৰক্ৰিয়াক শ্বখন প্ৰক্ৰিয়া বুলি কোৱা হয় ইয়াতে খাদ্য হৈছে কি উদ্ভিদৰ যি খাদ্য প্ৰস্তুত হয় সেইটো খাদ্য কি হিচাপে প্ৰস্তুত হয় গ্লুক'জ হিচাপে প্ৰস্তুত হয় আৰু ইয়াতে শক্তি কি হয় এ টি পি উদ্ভিদে ব্যবহার পৰা হক্তি হয়েছে কি এটিপি টি পি অনু গতি যুক্ত প্রক্রিয়ার দ্বারা গ্লুকোজ এ টি পি রূপান্তরিত হয় সেইটা প্রক্রিয়াকে সখন বা রেস্পিয়ারেশন প্রক্রিয়া বলে হয় এটা খাদ্য বস্তুর যে ভাঙন হয় ব্রেকডাউন অফ ফুড যে হয় খাদ্যবস্তুর ভাঙন হয় ইয়াক কি বুলি কোৱা হয় খাদ্য জারণ বলে কোৱা হয় জারণ প্রক্রিয়া কিহর উপস্থিতিত হয় অক্সিজেনৰ উপস্থিতিত তার মানে উপস্থিতিতেই উপস্থিতিতে এই খাদ্যবস্তু ভাঙন হয় আৰু ভাঙন হোৱাৰ পিছত আমি কি কি আউটকাম পাও আমি কার্বন অক্সাইড পাওঁ আমি পানি আৰু লগতে আমি শক্তিত পাওয়ে পাওয়েই আমি এ টি পাও সো খাদ্য যেতিয়া যেতিয়া জারণ হয় জারণ হৈ পেলায় এটিপি উৎপন্ন হয় কার্বন অক্সাইড উৎপন্ন হয় পানি উৎপন্ন হয় সেইটা প্রক্রিয়ায় কি আমার রেস্পিয়ারেশন আৰু এইটো প্রক্রিয়া যেহেতু ককুর ভিতৰত সংগঠিত হৈছে চলোর ভিতৰত সংগঠিত হৈছে হয়েছে কি বুলি বুলি কোৱা হয় চেলুলাৰ ৰেচপিয়াৰেশ্যন বা কোষীয় শ্বন বুলি কোৱা হয় এতিয়া অ'ভাৰঅল প্ৰক্ৰিয়াটো আমি যদি চাওঁ তেনেহ'লে প্ৰক্ৰিয়াটো কেনেকুৱা ধৰণৰ হয় যে উদ্ভিদত কি হয় এটা গুৰুত্বপূৰ্ণ প্ৰক্ৰিয়া সংঘটিত হয় যিটো প্ৰক্ৰিয়াৰ নাম হৈছে কি শালক সংশ্লেষণ বা ফটোচিনথেচিছ চ' এই যিটো শালক সংশ্লেষণ প্ৰক্ৰিয়া আছে শালসংশ্লেষণ প্ৰক্ৰিয়াটো কিহৰ জৰিয়তে হয় কাৰ্বন ডাই অক্সাইড উদ্ভিদে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড লয় লৈ পেলাই সূৰ্যৰ পোহৰৰ উপস্থিতিত শালস্লেষণ কৰে শালস্লেষণ কৰাৰ পিছত উদ্ভিদৰ যিবোৰ সেউজীয়া অংশ আছে সেই সেউজীয়া অংশসমূহত খাদ্য প্ৰস্তুত হয় আৰু খাদ্য কি ৰূপে প্ৰস্তুত হয় গ্লুক'জ ৰূপে প্ৰস্তুত হয় তাৰপিছত এই যিটো খাদ্যবস্তু আছে খাদ্যবস্তুটোৰ খাদ্যবস্তুটোৰ কি হয় জাৰণ হয় ৰাইট খাদ্যবস্তুৰ জাৰণ হয় অক্সিজে অক্সিডেশ্যন হয় আৰু এই জাৰণ হোৱা যিটো প্ৰক্ৰিয়া আছে সেইটো প্ৰক্ৰিয়া কি বুলি কোৱা হয় স্বখন বা ৰেচপেৰেশ্যন বুলি কোৱা হয় যেতিয়া স্বখন প্ৰক্ৰিয়া হয় তেতিয়া উদ্ভিদে কাৰ্বন ডাই অক্সাইড এৰি দিয়ে ৰাইট চ' ইয়াতে শাল সংশ্লেষণত উদ্ভিদে কাৰ্বন ডাই অক্সাইড শোষণ কৰিছিলে কিন্তু যেতিয়া উদ্ভিদৰ শোষণ প্ৰক্ৰিয়া হয় খাদ্যৰ জাৰণ হয় তেতিয়া উদ্ভিদে আকো কার্বন ডাইঅক্সাইড এৰি দিয়ে পিছত যেতিয়া সখন প্ৰক্ৰিয়া সংঘটিত হয় সখন প্ৰক্ৰিয়া সংঘটিত হোৱাৰ পিছত কি উৎপন্ন হয় এ উৎপন্ন হয় শক্তি উৎপন্ন হয় পিছত এই শক্তি উদ্ভিদে বিভিন্ন কামত ব্যৱহাৰ কৰে উদ্ভিদে প্রসেদনত ব্যৱহাৰ কৰে উদ্ভিদে প্ৰজনন প্ৰক্ৰিয়াত ব্যৱহাৰ কৰে সো যেতিয়া প্ৰজনন প্ৰক্ৰিয়া হয় প্ৰজনন প্ৰক্ৰিয়া হোৱাৰ পিছত আকো কি হয় নতুন উদ্ভিদৰ সৃষ্টি হয় নতুন প্লান্টছৰ সৃষ্টি হয় তাৰপিছত উদ্ভিদে আকৌ শালৰ সংশ্লেষণ কৰে শাল সংশ্লেষণ কৰে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড লৈ তাৰপিছত আকৌ খাদ্য প্ৰস্তুত কৰে গ্লুক'জ ৰোব তাৰপিছত গ্লুক'জৰ জাৰণ হয় জাৰণ হোৱা প্ৰক্ৰিয়াক ছখন বোলে ছখনত কাৰ্বন ডাই অক্সাইড পানী এইবোৰ উৎপন্ন হয় তাৰপিছত এই যিটো ছখন প্ৰক্ৰিয়া আছে তাতে এ টি পি নামৰ এটা অণু উৎপন্ন হয় যিটো হৈছে শক্তিৰ উৎস যিটো শক্তিক উদ্ভিদে আকৌ ব্যৱহাৰ কৰে ব্যৱহাৰ কৰি উদ্ভিদে আকৌ শাল সংশ্লেষণ প্ৰক্ৰিয়া কৰে চ' প্ৰক্ৰিয়াটো এনেদৰে চলি থাকে এতিয়া কখীয় চখন যিটো প্ৰক্ৰিয়া আছে সেইটো প্ৰক্ৰিয়াত কি হয় যিবোৰ স্বখনৰ কাৰ্য দ্ৰব্য আছে শ্বখনৰ কাৰ্য দ্ৰব্যসমূহৰ স্বখনৰ কার্যদ্রব্যর কি হয় জারণ হয় অক্সিডেশন হয় সখন কার্যদ্রব্যর জারণ হয় ইয়াতে আমি এটা নতুন টার্ম পালো কি যে সখন কার্যদ্রব্য এতিয়া এই সখনের কার্যদ্রব্য কি হয় সখন কার্যদ্রব্যব হয়েছে এনেকা কিছুমান দ্রব্য বা এনেকা কিছু কম্পাউন্ড যম্পাউন্ডর জারণ হয়ে পেলায় পৰা কি উৎপন্ন হয় পৰা শক্তি উৎপন্ন হয় চ' ছখনৰ কাৰ্যদ্ৰব্য হৈছে এনেকুৱা কিছুমান কাৰ্য দ্ৰব্য যিবোৰ কাৰ্যদ্ৰৱ্য যিবোৰ কম্পাউণ্ডৰ জাৰণ হয় ছখনৰ সময়ত আৰু জাৰণ হৈ পেলাই তাৰ পৰা কি হয় শক্তি উৎপন্ন হয় এতিয়া ছখনৰ সময়ত কি হয় ছখনৰ সময়ত আমি পালোঁ যে যিটো খা খাদ্য উদ্ভিদৰ যিটো খাদ্য থাকে বা প্ৰাণীৰ খাদ্য প্ৰাণীৰ ক্ষেত্ৰত চ' সেই খাদ্যবস্তুৰ কি হয় জাৰণ হোৱা প্ৰক্ৰিয়া ভাঙন হোৱা প্ৰক্ৰিয়া এতিয়া ই যি খাদ্যবস্তু আছে খাদ্যবস্তুত কি থাকে থাকে খাদ্যবস্তুত কার্বোহাইড্রেট থাকে রাইট আমি সকুয় জানো খাদ্যবস্তুত কার্বোহাইড্রেট থাকে তারপর খাদ্যবস্তুত প্রোটিন থাকে খাদ্যবস্তুত চর্বি থাকে তারপর ফাইবার থাকে এইবার লই পেলায় খাদ্যবস্তু গঠিত হয় আৰু এইবর হৈছে একো একটা জটিল স্ট্রাকচার যদি তোমালকে এইবর কেমিক্যাল ফর্ম চাওয়া তেতিয়া চাবা যে হৈছে একো একোটা বহুত কমপ্লেক্স স্ট্রাকচার বহুত বান্ধনির দ্বারা এইবর গঠিত হয় আৰু যেতিয়া এই কার্বহাইড্রেট ইহতৰ ইহতর মাজ বান্ধনী থাকে বান্ধনী বান্ধনি ভাঙন হয় ভাঙনের ফলত কি উৎপন্ন হয় শক্তি উৎপন্ন হয় যিকোনো যেতিয়া বান্ধনী এটার গঠন হয় গঠন হওঁতে তাতে শক্তি ব্যবহার হয় আৰু যেতিয়া বান্ধনির ভাঙন হয় ভাঙন হলে পৰা শক্তি উৎপন্ন হয় সো খাদ্যবস্তুর ব্রেকডাউন মানে কি কার্বোহাইড্রেট প্রোটিন চর্বি ব্ৰেকডাউন ব্রেকডাউন আৰু এইবোৰৰ মাজত যিবোৰ বান্ধনী থাকে সেই বান্ধনি যেতিয়া ভাঙন হয় তেতিয়া পৰা শক্তি পি ৰূপে শক্তি ৰিলিজ হয় আৰু সেইটো শক্তি উদ্ভিদে ব্যবহার কৰে এইটো এটা মাল্টি ষ্টেপ প্ৰচেছ হয় কাৰণ যদি একেলগে এক একেটা ষ্টেপতে যদি খাদ্যবস্তুসমূহৰ ভাঙন হৈ পেলাই শক্তি উৎপন্ন হয় তেতিয়া হিট ৰূপে বহুত শক্তি ৱেষ্ট হ'ব পাৰে গতিকে এইটো মাল্টি ষ্টেপত বহু স্তৰত এইটো প্ৰক্ৰিয়া সংঘটিত হয় সংগঠিত হৈ পেলাই শক্তি উৎপন্ন হয় আৰু এই যিটো শক্তি উৎপন্ন হয় সেই শক্তি উদ্ভিদে বিভিন্ন ধৰণৰ যিবোৰ বিপাকীয় কাৰ্য আছে মেটাবলিক এক্টিভিটি আছে সেই বিপাকীয় কাৰ্যসমূহত এই শক্তি উদ্ভিদে ব্যৱহাৰ কৰে চ' সেইটো হৈছে কি ককীয় চখন আমি চাওঁ ইয়াতে কি কৈছে ককীয় চখনৰ বিষয়ে শাল সংশ্লেষণ প্ৰক্ৰিয়া সংককেন্দ্ৰীয় উদ্ভিদৰ বা শৰীৰকণাৰ ভিতৰত আৰু শক্তি উৎপাদনৰ বাবে আৱশ্যক হোৱা স্থল অনু ভাঙন প্ৰক্ৰিয়াত সংককেন্দ্ৰীয় জীৱৰ ছাইট'প্লাজম আৰু মাইটকণ্ডিয়াত হয় চ' শালসংশ্লেষণ প্ৰক্ৰিয়া যিটো আছে যিটো প্ৰক্ৰিয়া যিবোৰ সংককেন্দ্ৰীয় কোষ আছে সংকেন্দ্ৰীয় কোষ মানে তোমালোকে জানা সংককেন্দ্ৰীয় কোষ থকা যিবোৰ উদ্ভিদ আছে অৰ্থাৎ যিবোৰ উচ্চস্তৰৰ উদ্ভিদ আছে যিহেতু যিবোৰৰ নিউক্লিয়াছ বা বাকী কৌশাণুসমূহ স্পষ্ট হয় সেই উদ্ভিদসমূহৰ ক্ষেত্ৰত যেতিয়া শক্তি উৎপাদন হয় শক্তি উৎপাদন ক'ত হয় চাইটপ্লাজম আৰু মাইক্ৰকন দিয়াত হয় আৰু এই জাৰণ প্ৰক্ৰিয়াৰ ফলত চি চি শৃংখল ভাগি গৈ যথা সংখ্যক শক্তি উৎপাদন করা প্রক্রিয়াটুক বুলি কোৱা হয় সি সি শৃঙ্খল সি সি শৃঙ্খল মানে কি খাদ্যবস্তুর মাজ বান্ধনি থাকে যিকোনো খাদ্যবস্তু সমূহর মাজত বহুত বান্ধনির দ্বারা গঠিত হয় এটা কমপ্লেক্স গঠন গঠিত হয় গতিকে এই খাদ্যবস্তু মাজত মাজ বান্ধনি থাকে শৃঙ্খল থাকে সেই শৃঙ্খল যেতিয়া যেটা ভাঙন হয়ে পেলায় শক্তি উৎপন্ন হয় তো সখন কোয়া হয় এই পদ্ধতি জারণ হওয়া পদার্থ বিলাকক ছখনৰ কাৰ্য দ্ৰব্য বুলি কোৱা হয় আৰু এই পদ্ধতিত জীৱৰ কাৰ্য জীৱৰ পদার্থ জারণ হয় পদাৰ্থৰ ভাঙন হয় তাক সখননের কার্যদ্রব্য রেসপিরেটরি সাবস্টেট বুলি কোৱা হয় আৰু সাধারণত শ্রেণী জাতীয় বিলাকে শক্তি উৎপাদন কাৰণে ব্যবহার হয় অর্থাৎ এই জাতীয় পদার্থ আছে হৈছে কি আমার রেসপেয়টরি সাবস্টেট সখন কার্যদ্রব্য কি হয় জারণ হয়ে পেলায় পৰা শক্তি উৎপন্ন হয় কিন্তু কিছুমান উদ্ভিদত প্ৰ'টিন স্নেহজাতীয় পদাৰ্থ জৈৱিক কেচিডকো শক্তি উৎপাদনৰ বাবে ব্যৱহাৰ কৰে কিন্তু ই এটা বিশেষ চৰ্ততহে সো বিশেষ গ্লুকোজ বা শেষজাতীয় পদার্থ সম্ভব ব্যবহার করে শক্তি উৎপন্ন করা হয় কিন্তু কিছু উদ্ভিদর ক্ষেত্রে প্রটিনও ব্যবহার হয় বা যেটস থাকে সেই সমূহ ব্যবহার হয় বা অর্গেনিক এসিড থাকে সেই সমূহর জারণ করে পেলায় তারপর শক্তি উৎপাদন করা হয় ই সখনের কার্যদ্রব্যরপরা শক্তি সমু কোষর ভিতর জারণ বিক্রিয়ার ফলত পোনে পোনে একবার উলাই না যায় সো যেতিয়া কার্যদ্রব্য সখন হয় ছখনৰ ফলত যি শক্তি উৎপন্ন হয় সেই শক্তিসমূহ একেবাৰতে ওলাই নাযায় এইটো এটা মাল্টি ষ্টেপ প্ৰচেছ হয় কাৰণ যদি একেবাৰতে ওলাই যায় তেনেহ'লে বহুত শক্তিৰ অপচয় হ'ব পাৰে গতিকে লাহে লাহে বহুকেইটা স্তৰৰ মাজেৰে এইটো প্ৰক্ৰিয়া সংঘটিত হয় এইবিলাক বিভিন্ন ধৰণৰ এনজাইমৰ দ্বাৰা ধীৰ গতিত কেইবাটাও বিক্ৰিয়াৰ দ্বাৰা হয় আৰু এই টি পিৰ ভিতৰত ৰাসায়নিক শক্তি হিচাপে সঞ্চিত হৈ থাকে তাৰপিছত এই যিটো শক্তি উৎপন্ন হয় সেইসমূহ কেমিকেল এনাৰ্জি হিচাপে ষ্ট'ৰ হৈ থাকে সেইকাৰণে এইটো বুজ বুজাটো আৱশ্যকীয় যে ছখন প্ৰক্ৰিয়াৰ জাৰণ বিক্ৰিয়াত উদ্ভৱ হোৱা শক্তি পোনে পোনে ব্যৱহাৰ কৰিব নোৱাৰি বা নকৰে কিন্তু ইয়াক এ টি পি সংশ্লেষণৰ বাবেহে ব্যৱহাৰ কৰে আৰু যেতিয়া শক্তিৰ ব্যৱহাৰৰ বাবে প্ৰয়োজন হয় তেতিয়া ইয়াক ভাঙি শক্তি আহৰণ কৰা হয় গতিকে শ্বখন প্ৰক্ৰিয়াৰ জাৰণ বিক্ৰিয়াত যিবোৰ শক্তি উৎপন্ন হয় সেই শক্তিসমূহ যিমান শক্তি উৎপন্ন হয় সিমান শক্তি ব্যৱহাৰ নহয় ইয়াৰ কিছু পৰিমাণে শক্তি সঞ্চয় হৈ থাকে যেতিয়া হয়তো উদ্ভিদত খাদ্য বস্তু নাথাকে বা জাৰণ কৰাৰ কাৰণে শক্তি প্রপারলি না থাকে সেইটা সময়তে এই শক্তি সমু ব্যবহার করবেন এ টি শক্তির মুদ্রা হিসাবে কোষত সঞ্চিত হয় সেই কারণে এটিপি এ টি আছে তা কোয়া হয় এনার্জি কারেন্সি বুলি কোৱা হয় শক্তির মুদ্রা বলে কঞ্চিত হয়ে থাকা শক্তি সমুহ জীবজগত বহু আবশ্যকীয় প্রক্রিয়াত ব্যবহার হয় আৰু সখন ফলত হওয়া কার্বনের জকা কোষত অন্যান্য অনুবৰৰ জৈব রাসায়নিক প্রক্রিয়ার পূৰ্ব আমি প্ৰিকষ্টৰ হিচাপে ব্যৱহাৰ হয় চ' এ টি পিত যিবোৰ শক্তি জমা হৈ থাকে সেই শক্তিসমূহ জীৱ জগতত বহুতো যিবোৰ আৱশ্যকীয় প্ৰক্ৰিয়া থাকে সেই প্ৰক্ৰিয়াসমূহত ব্যৱহাৰ হয় তাৰপিছত কাৰ্বনৰ জকা প্ৰস্তুত হওঁতে আৰু অন্যান্য যিবোৰ যিবোৰ জৈৱ ৰাসায়নিক প্ৰক্ৰিয়া বায়'কেমিকেল ৰিয়েকশ্যন যিবোৰ আছে সেইবোৰৰ কাৰণে প্ৰিকষ্টৰ হিচাপে ইয়াক ব্যৱহাৰ কৰা হয় ছ' এইয়া আছিল ককীয় শ্বখন উদ্ভিদৰ ভিতৰত থকা কোষসমূহৰ ভিতৰত কেনেকৈ শ্বখন প্ৰক্ৰিয়া সংঘটিত হয় শক্তি উৎপন্ন হয় সেয়া আমি জানিলোঁ চ' আজি ভিডিঅ' ইয়াতে সামৰিছোঁ ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ